Hey guys, কি খবৰ? আশা কৰো ভালে আছে। আজি মই বনাবলৈ লৈছো চিকেন ফ্ৰাই। খুব কম সময়ৰ ভিতৰতে এই চিকেন ফ্ৰাই খাবলৈ পাৰি। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভণিতে কওঁ, যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এটা কৰি দিব আৰু শ্বেয়াৰ কৰি ফ্ৰেণ্ডবিলাকক দেখুৱাবলৈ নাপাহৰিব। তেতিয়াহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 কিলো চিকেন মই 4-5 মিনিট পানীত সিজাই লৈছোঁ। তাৰপিছত হাড়িবিলাক সাইড কৰি থৈ অকল মাংসখিনি উলিয়াই লৈছোঁ। 2 চামুচ বা 1 চামুচ নেমুৰ ৰস দি এতিয়া মাংসখিনিত ভালদৰে সানি ল'ব লাগিব। এনেকৈ পিঁয়াজ গোল গোলকৈ কাটি ল'ব লাগিব 4 বা 5টা। তাৰপিছত নহৰুখিনি দেখিছে এনেকৈ বা চাফা কৰি বাকলি সৈতে ৰাখিব। তাৰপিছত মিঠাতেল 1 কাপ লৈছোঁ। এইখিনি গৰম হ'বলৈ দি মাংসখিনি দি 4 বা 5 মিনিট মাংসখিনি অকমান ৰংচুৱা হোৱাকৈ ভাজি ল'ব লাগিব। মাংসখিনি ৰংচুৱা হৈ তেলবিলাক ওপৰত উঠি গৈছে আৰু দেখিছে। এতিয়া পিঁয়াজখিনি দিব হৈছে। পিঁয়াজখিনি দি লোৱা। এতিয়া পিঁয়াজখিনি দি 4 বা 5 মিনিট এনেকৈ লৰাই থাকিব লাগিব যেতিয়ালৈকে পিঁয়াজখিনি ৰংচুৱা হৈ নাযায়। জ্বলাখিনি দি দিছোঁ। জ্বলাখিনি দি মই অকণমান লৰুৱাই কেৰাহীত তেলত যিখিনি আছে তেলখিনিৰ পৰা মই মাংসখিনি এটা পাত্ৰত উঠাই লৈছোঁ। তাৰপিছত তেলখিনি সাইড কৰি থৈ কেৰাহীটোত মই মাংসখিনি আকৌ দি দিছোঁ। মাংসখিনি মই তেলৰ পৰা গুচাই দি দিছোঁ। এতিয়া নিমখ দি দিছোঁ সোৱাদ অনুসৰি। এইখিনি দি মই 2 মিনিট বা 1 মিনিট লৰুৱাই মাংসখিনিত ভালদৰে লগাকৈ নিমখখিনি লগাকৈ সানি লৈছোঁ। তাৰপিছত নমাই ৰেডি কৰি লৈছোঁ খাবৰ কাৰণে। এয়া হৈ গৈছে। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ। তেতিয়াহ'লে আজিলৈ ইমানেই। নেক্সট এটা ভিডিঅ'ত লগ পাম। বাই বাই।